এতিয়া আমি ক্লাছ 8ৰ পেজ নাম্বাৰ 134ত থকা অনুশীলনী 8.1 আমি আলোচনা কৰিম। 1 নম্বৰটো চোৱা, এটা ঘড়ী 250 টকাত কিনি 260 টকাত বিক্ৰী কৰা হ'ল। লাভ কিমান হ'ল আৰু শতকৰা লাভ কিমান হ'ল? চা, ঘড়ীটো কিনিছিল কিমান টকাত? 250 টকাত আৰু বিক্ৰী কৰিলে 260 টকাত। তাৰমানে তেখেতৰ লাভ কিমান হ'ল? লাভ হ'ল 10 টকা। এইটো বিক্ৰী দামৰ পৰা কিনা দামটো বিয়োগ কৰি দিলে আমি লাভ পাই যাম। তাৰপিছত আমি লাভ উলিয়াই লাভৰ শতকৰা হাৰ আমি উলিয়াম, ঠিক আছে? সো আমাক প্ৰশ্নটোত দিয়া আছিল কিনা দাম 250 টকা আৰু বিক্ৰী দাম 260 টকা। গতিকে চোৱা, ইয়াতে আমি দেখিয়ে গম পাইছোঁ যে 260 টকাটো বেছি, মানে বিক্ৰী দামটো বেছি কিনা দামতকৈ। তাৰমানে কি হ'ব? লাভ হ'ব নিশ্চয়। গতিকে লাভৰ সূত্ৰটো কি আছে আমাৰ? বেচা দামৰ পৰা কিনা দামটো আমি বিয়োগ কৰি দিলে আমি লাভ পাই যাওঁ, ঠিক আছে? এই সূত্ৰটো তোমালোকে মনত ৰাখিবা। বিক্ৰী দাম বিয়োগ কিনা দাম। বিক্ৰী দাম কিমান আছিল? 260 টকা মাইনাছ কিনা দাম কিমান আছিল? 250 টকা। কিমান হ'ল? লাভ কিমান হ'ল? 10 টকা। এতিয়া আমি লাভৰ শতকৰা হাৰ আমি উলিয়াম। চোৱা, লাভৰ শতকৰা হাৰ আমি কেনেকৈ উলিয়াম? এই যিটো লাভ পালোঁ, লাভ আমি ওপৰত লিখিম লাভ, তলত হ'ল কিনা দাম পূৰণ 100, ঠিক আছে? এইটো হ'ল সূত্ৰ। তো লাভ কিমান হৈছিল? 10 টকা। কিনা দাম কিমান আছিল? 250 টকা পূৰণ 100। ইয়াৰে এইটো শূন্য, ইয়াৰে এইটো শূন্য, কটাকটি গ'ল। 25ক 5ৰে গ'ল 5 বাৰ, 5 5 গুণ 25। আকৌ 10ক 5ৰে কিমান বাৰ যাব? 2 বাৰ, 5 2 10। আকৌ এই 5টোৰে 10টোক কটাকটি যাব কিমান বাৰ? 5ৰে 10ক কাটিলোঁ 2 বাৰ গ'ল। কিমান ৰ'ল? 2 পূৰণ 2, 2 পূৰণ 2 কিমান হ'ব? 4%। তো লাভৰ শতকৰা হাৰ কি হ'ব? 4%। এতিয়া চোৱা, এটা কলম 60 টকাত কিনি কিমান টকাত বেচিলে 15% লাভ হ'ব? চ' আমাক লাভ কিমান হ'ব সেইটো সুধিছে। তাৰমানে বেচা দামটো আমি উলিয়াব লাগিব, লাভ উলিয়াব লাগিলে। ইয়াতে যে আমাক সুধিছে যে কিমান টকাত বেচিলে আৰু আমাক ইমান শতাংশ লাভ, 15% লাভ বুলি আমাক দিয়াই আছে। তো আমি কি কৰিম? প্ৰথমে আমি লাভ উলিয়াবৰ কাৰণে কি কৰিম? যে 60 টকাৰ 15% লাভ, তেনেকৈ আমি লাভ উলিয়াম আৰু লাভ উলিয়াই আমি বেচা দামটো উলিয়াব পাৰিম। এই যিটো কিনা দাম, কিনা দামৰ লগত লাভটো যেতিয়া আমি যোগ কৰি দিম তেতিয়া আমি বেচা দামটো পাই যাম, ঠিক আছে? কৰি চাওঁ এইটো। চ' প্ৰশ্নটো দিয়া আছিল কিনা দাম 60 টকা আৰু শতকৰা লাভ 15%। আমাক উলিয়াব দিছিল বেচা দাম, ঠিক আছে? এতিয়া চোৱা, বেচা দামটো উলিয়াবৰ কাৰণে প্ৰথমে আমি মুঠ লাভ কিমান সেইটো আমি উলিয়াব লাগিব। গতিকে চোৱা, মুঠ লাভ কিমান হ'ব? 60 টকাৰ 15%। 60 টকাৰ 15%। 60 টকাৰ মানে কি? 60 পূৰণ 15% আছে। শতাংশ মানে আমি কি বুজিম? 100। এই 15ক 100ৰে হৰণ হৈ আছে, 100 ভাগৰ 15। এতিয়া ইয়াৰে এটা শূন্য, ইয়াৰে এটা শূন্য, কটাকটি গ'ল। 10ক 5ৰে 2 বাৰ যাব, 5 2 10। 6ক কিমান বাৰ যাব? 3 বাৰ, 3 2 6। আকৌ এই 5টোৰে 15ক কটাকটি যাব কিমান বাৰ? 5ৰে কাটিলোঁ 15ক 3 বাৰ, 5 3 15। কি থাকিল? 3 পূৰণ 3। গতিকে 3 পূৰণ 3 ইমান 9 টকা। তাৰমানে আমি গম পালোঁ যে মুঠ লাভ 9 টকা। এতিয়া চোৱা, আমি কিনা দাম জানো 60 টকা, লাভ 9 টকা হোৱা বুলি গম পালোঁ। বেচা দাম আমি কেনেকৈ উলিয়াম? এই কিনা দামটোৰ লগত আমি যেতিয়া লাভটো আমি যোগ কৰি দিম তেতিয়া আমি বেচা দামটো পাই যাম। চোৱা, কিনা দাম আছিল 60 টকা, লাভ হ'ল 9 টকা। তো আমাৰ বেচা দামটো কিমান হ'ব? 69 টকা। এতিয়া পেজ নাম্বাৰ 135, 3 নম্বৰ কুৱেশ্যনটো চোৱা। ৰমেনে মোবাইল এটা 13,500 টকাত বেচিলে। তাৰ বেচোতে 20% লোকচান হ'ল। মোবাইলটো কিমান দামত কিনিছিল? চ' ইয়াতে আমাক কিনা দামটো দিয়াই নাই। গতিকে আমি কিনা দামটো ধৰি ল'ম যে X বা Y বা Z, যিকোনো আমি ধৰি ল'ম। বেচা দাম আমাক দিয়াই আছে 13,500 টকা আৰু লোকচান দিয়াই আছে 20%। গতিকে আমি কি কৰিম? যে কিনা দামৰ পৰা কি কৰিম? যে X মাইনাছ Xৰ 20%, মানে কিনা দামৰ 20% লোকচান, ঠিক আছে? কৰি চাওঁ, কৰি চালে তোমালোকে ভালকৈ বুজি পাবা। চ' আমাক প্ৰশ্নত কি দিয়া আছিল? বেচা দাম দিয়া আছিল 13,500 টকা, শতকৰা লোকচান দিয়া আছিল 20%,
আৰু যেহেতু আমাক কিনা দাম দিয়াই নাছিল আমি কিনা দাম উলিয়াব লাগে গতিকে আমি কিনা দামটো ধৰি লৈছো x টকা বুলি ঠিক আছে তোমালোকে যিকোনো ধৰিব পাৰা মই x বুলি ধৰিছো এতিয়া আমি কি কৰিম যে x মানে কিনা দাম এই কিনা দামৰ পৰাই যেটো আমাৰ লোকসান হল এই লোকসানটো আমি বিয়োগ কৰিলে আমি এই বেচা দামটো আমি পাই যাম ঠিক আছে চোৱা x মানে কিনা দাম মাইনাস x ৰ 20% মানে কিনা দামৰ 20% লোকসান ঠিক আছে সেই কাৰণে x ৰ 20% দিছো সমান বেচা দাম 13500 টকা এতিয়া চোৱা আমাক আমি কি লিখিছিলো x মাইনাস x ৰ 20% x ৰ 20% মানে কি পাৰ্চেন্ট মানে আমি কি বুজো 100 মানে 20ক 100ৰে হৰণ হৈ আছে আৰু x ৰ বুলি কৈছিল তাৰ মানে x টো এই 20ৰ লগত পূৰণ হৈ আছে সেই কাৰণে ডাইৰেক্ট পাতি দিছো মই 20x ঠিক আছে 20x divided by 100 কিমান আছিল বেচা দামটো আমাৰ 13500 টকা এতিয়া চোৱা হৰটো আমাৰ কি আছে 100 আছে গতিকে আমি 100 লিখিলো এতিয়া এই 100 ৰ লগত x টো পূৰণ কৰা কিমান হ'ব 100x মাইনাস আছে মাইনাস দিলো 20x আছে 20x ইয়াতে 13500 এতিয়া চোৱা 100টা x ৰ পৰা 20টা x যদি আমি বিয়োগ কৰো কিমান থাকিব 80টা x আমাৰ থাকিব তলতো আমাৰ 100 থাকিল বাকি এইখিনি আমাৰ একেই থাকিল এতিয়া চোৱা এতিয়া কি কৰিম মই এটা লাইনতে পাতি দিছো ইয়াতে তোমালোকে ইচ্ছা কৰিলে আৰু এটা লাইন পাতিব পাৰা মই বুজাৰ কাৰণে পাতি দিছো চোৱা যেহেতু আমি x ৰ মান উলিয়াব লাগিব মানে কিনা দাম উলিয়াব লাগিব গতিকে 80x টো আমি এটা সাইড কৰি ললো তাৰ পিছত কি কৰিম এটো হৰণ হৈ আছে চোৱা 80 ৰ লগত হৰণ হৈ আছে হটো এই সমান চিহ্নডালৰ হো সাইডে লৈ আহিলে কি হ'ব 13500 ৰ লগত পূৰণ হৈ যাব পূৰণ হৈ গল ঠিক আছে তাৰ পিছত আমি যেতিয়া x ৰ মান উলিয়াম তেতিয়া আমি এই লাইনটো কৰিব পাৰিম চোৱা এই লাইনটো মানে এইখিনি তোমালোকে কৰিব পাৰা তাৰ পিছত চোৱা এই লাইনটোৰ পৰা আমি কি পাম এতিয়া যেহেতু আমাক x ৰ মান লাগে গতিকে আমি x পাতিলো এই যেটো 80 টো আমাৰ x ৰ লগত পূৰণ হৈ আছিল সমান চিহ্নডালৰ এই হো সাইডে লৈ গলে কি হ'ব হৰণ হৈ যাব এনেকৈ হৰণ হৈ যাব তলত 80 হৈ যাব বুজি পাইছা এটা চোৱা 80 হৈ গল যেহেতু পূৰণ হৈ আছিল সেই কাৰণে হৰণ হৈ গল ইয়াতে বাকিখিনি আমাৰ একেই থাকিল এতিয়া চোৱা 80 ৰ পৰা এইটো এটা শূন্য কটা গল এইটো এটা শূন্য কটা গল 8ক 2 ৰে কিমান বাৰ যাব 4 বাৰ যাব 2 4 গুণ 8 10ক কিমান বাৰ যাব 2 ৰে 5 বাৰ যাব 2 5 গুণ 10 এতিয়া আমাৰ কি থাকিব এই গুটেইখিনি কৰি আমি কি পাম 16875 টকা আমি পাম ঠিক আছে মানে x ৰ মান মানে কিনা দাম কিমান 16875 টকা আৰু বিক্ৰী কৰিছিল কিমান 13500 টকা গতিকে 20% লোকসানত বিক্ৰী কৰিছিল 4 নম্বৰটো চোৱা যদি 10টা কলমৰ বিক্ৰী দাম 8টা কলমৰ কিনা দামৰ সমান হয় তেন্তে শতকৰা লাভ বা লোকসান নিৰ্ণয় কৰা ইয়াতে আমাক লাভ লোকসান আমাক একো দিয়া নাই কিনা দামও আমাক দিয়াই নাই গতিকে আমি ধৰি লম যে কলম এটাৰ কিনা দাম x বুলি আমি ধৰি লম যদি এটা কলমৰ কিনা দাম x হয় 10টা কলমৰ কিনা দাম কিমান হ'ব 10x ঠিক আছে আকৌ 10টা কলমৰ বেচা দাম কি হ'ব 8x কাৰণ ইয়াতে চোৱা কি দিয়া আছে 10টা কলমৰ বিক্ৰী দাম 8টা কলমৰ কিনা দামৰ সমান সেই কাৰণে 10টা কলমৰ বিক্ৰী দাম কি হ'ব 8x যদি আমি x টোক কলমৰ কিনা দাম বুলি আমি ধৰি লওঁ ঠিক আছে কৰিছালে বুজি পাবা সো আমাক কিনা দাম দিয়াই নাছিল সেই কাৰণে আমি ধৰো যে এটা কলমৰ কিনা দাম x টকা 10টা কলমৰ কিনা দাম কিমান হ'ব 10x টকা আকৌ 10টা কলমৰ বেচা দাম কি বুলি কৈছিল প্ৰশ্নটোত যে 8টা কলমৰ কিনা দামৰ সমান সো 8টা কলমৰ কিনা দামৰ সমান কি হ'ব চোৱা 8টা কলমৰ কিনা দাম কি হ'ব 8x হ'ব যেহেতু 10টা কলমৰ বেচা দাম আৰু 8টা কলমৰ কিনা দাম একেই বুলি কৈছে গতিকে কি হ'ব 8x হ'ব 10টা কলমৰ বেচা দাম 8x এটা ডাঙৰ কোনটো ইয়াৰে 10x ডাঙৰ নে 8x ডাঙৰ নিশ্চয় 10x ডাঙৰ সো 10x greater than 8x গতিকে আমাৰ কি হ'ব লোকসানৰ হান আমি উলিয়াম কাৰণ কিনা দামটো ইয়াতে বেছি আছে বেচা দামতকৈ সেই কাৰণে লোকসান হোৱা বুলি আমি দেখিয়ে গম পাইছো এটো হল কিনা দাম এটো হল বেচা দাম লোকসান বুলি গম পালো এতিয়া আমি উলিয়াম যে লোকসান কিমান টকা হল কি কৰিম আমি এই কিনা দামটোৰ পৰাই 10x ৰ পৰা বেচা দাম 8x টো আমি বিয়োগ কৰিম কিমান পাম 2x
এতিয়া আমি গম পালোঁ যে লোকচান হ'ল 2x। এতিয়া আমি শতকৰা লোকচান উলিয়াম। শতকৰা লোকচান উলিয়ালে কি হ'ব, যিটো কিনা দাম আছিল কিনা দামেৰে আমি যিটো লোকচান সেইটোক আমি হৰণ কৰিম আৰু 100 আমি পূৰণ কৰিম। কিনা দাম আছিল 10x, লোকচান আছিল 2x ইনটু 100। এটা চোৱা x কটাকটি গ'ল, 10ৰে 100 কিমান বাৰ গ'ল, 10 বাৰ গ'ল। ওপৰত কি থাকিল 2, ইয়াতে কি থাকিল 10, 2ৰ লগত 10 পূৰণ কৰা 20%। তাৰমানে লোকচান হৈছে বুলি গম পালোঁ আৰু লোকচানৰ